হেই গাইজ, কি খবর আপনালোকৰ? আশা কৰোঁ ভালে আছে আপোনালোকে। আৰু গাইজ, ময়ো ঠিকেই আছোঁ। তো গাইজ, মানে আজি এনেকুৱা এটা ভিডিঅ' বনাবলৈ গৈছোঁ। আজি যিহেতু মই ক'তো ওলোৱা নাই, আজি যিহেতু গৰম বহুত, ৰাতিপুৱালৈকে পথাৰত কাম কৰিলোঁ 9টালৈকে। খেতিপথাৰৰ গাইজ দিন হৈ গ'ল, এতিয়া কৰিবই লাগিব, উপায় নাই। যিহেতু চাউলৰ দাম গম পাইছে কেনেকুৱা আছে। তো গাইজ, এইকেইটা কথা বাদ দিয়ক। তো গাইজ, আজি মানে মই ট্ৰফিক মই কিবা লৈ কিনে ভিডিঅ' বনাইছোঁ, আপোনালোকে একদম লাষ্টলৈকে চাব বিনা স্ক্ৰিপ্ট কৰাকৈ, তেতিয়ালৈকে সম্পূৰ্ণভাৱে বুজি পাব। তো গাইজ, মানে আজি মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাব গৈ আছোঁ যে গাইজ, আপোনালোকক খালি অলপ মৰম কৰিব লাগিব মোক, আৰু অলপ শ্বেয়াৰ কৰিব লাগিব। যিমান শ্বেয়াৰ কৰিব পাৰে সিমান আপোনালোকৰ কাৰণে ভাল হ'ব, কাৰণ আপোনালোকে অলপ খালি মৰম দিব লাগিব মোক। লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লাগিব বা শ্বেয়াৰ কৰিব লাগিব, যিমান শ্বেয়াৰ কৰিবলৈও ইমান ভাল। কাৰণ মই মানে গাইজ, এখন ছাবস্ক্ৰাইব আৰু লাইকৰ কাৰণে 5 টকাকৈ জমা কৰিম, যিহেতু আজি 22 জুলাই। 22 জুলাইৰ পৰা একদম মানে চাৰিমা মই আপোনালোকক টাইম দিছোঁ। 22 জুলাইৰ পৰা আপোনালোকক 22 নৱেম্বৰলৈকে, যিহেতু 4 মাহ হৈছে গাইজ, তো 4 মাহৰ ভিতৰত মানে মই 5 টকা কৰি জমা কৰিম। 5 টকা কৰি জমা কৰিলে আপোনাৰ হৈ যাব যিমান হওক বাৰু, বা মোৰ 5 নৱেম্বৰলৈকে গাইজ 4 মাহৰ ভিতৰত যদি 50কেও হয়, 100কেও হয় বা 200কেও হয় ছাবস্ক্ৰাইব, একো কথা নাই গাইজ। প্ৰত্যেক ছাবস্ক্ৰাইবৰ কাৰণে মই 5 টকা কৰি জমা কৰিম গাইজ। 5 টকা জমা কৰি মানে যিমান হওক লাষ্টত ছাবস্ক্ৰাইব যিমান হওক সিমান মই কাণ্টি কৰিম 5 টকাকৈ। 2 লাখ, 3 লাখ, 4 লাখ, 5 লাখো পইচা হওক। তো গাইজ, মই মানে আপোনালোকেতো চাইছেই, গাঁৱে ভূঞে মানে টাউনে একদম গলিয়ে চলিয়ে পঢ়িয়ে থাকে কিছুমান মানে আমাৰ দৰিদ্ৰ মানুহ, অলপ মানে পিছ পৰি থকা মানুহ, যিহেতু মানে দুখীয়া মানুহ, সিহঁতক মানে মই সহায় কৰিম বুলি ভাবিছোঁ গাইজ। তো খালি আপোনালোকৰ খালি অলপ মোক মৰম লাগিব আৰু একো নালাগে গাইজ। তো আপোনালোকে খালি কৰিব লাগিব কি, মোৰ ভিডিঅ'খন যিমান পাৰে ইমান শ্বেয়াৰ কৰিব লাগিব আৰু যিমান পাৰে ছাবস্ক্ৰাইব কৰিব লাগিব। তো গাইজ, আজিৰ পৰা মই নোট কৰি দিছোঁ। ছেটাৰডে, আজি গাইজ হৈছে টাইম 2:40, ডেট 22 জুলাই। তাৰপাছত যিহেতু গাইজ 22 জুলাইৰ পৰা গাইজ মই যিহেতু 4 মাহ টাইম লৈছোঁ, 22 নৱেম্বৰ ছাবস্ক্ৰাইব টোটেল আজি যিহেতু আছে গাইজ মোৰ, এইটো ষ্টুডিঅ' 421টা। তো গাইজ 421টাৰ মানে 421টাৰ মানে গাইজ এতিয়া মই 5 টকা কৰি হিচাপটো মাৰি দিছোঁ, কিন্তু 421 2105টকা। তো গাইজ 2105টকা মই নোসোমাম, লাগিলে 500টকা বেছি, 450টকা বেছি ভৰাই দিছোঁ, 495টকা, মানে 2500 মই ইয়াত সোমাই দিম। তো গাইজ, মানে আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ'খন খালি অলপ শ্বেয়াৰ কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব। আপোনালোকৰ অলপ মৰম পোৱাৰ কাৰণে মই গাইজ এদিন সেই দুখীয়াসকলক গাঁৱে ভূঞে টাউনে গলিয়ে চলিয়ে থকাকেইটাক মানে এসাজ ভাত খুৱাব পাৰিম। তো গাইজ, আপোনালোকে একদম অন্তৰৰ পৰা ভাবক কথাটো, কিমান মানে ডাঙৰ এখন মই সিদ্ধান্ত এটা লৈছোঁ আপোনালোকৰ অলপ মৰমৰ কাৰণে মই কিমানখিনি কৰিম। কাৰণ মোকো একদম মানে ভাল নালাগে কিছুমান মানে তেনেকুৱা দুখীয়া মানুহ, কাৰণ মই দুখ চাব নোৱাৰোঁ মানুহক। তো গাইজ, আপোনালোকে খালি মোৰ ভিডিঅ'খন যিমান পাৰে গাইজ শ্বেয়াৰ কৰিব, শ্বেয়াৰ আৰু একো নালাগে, শ্বেয়াৰ কৰিব। আৰু গাইজ, এইখন টেকেলি কিনি আনিছোঁ আজি 100টকা দিম আপোনাৰ পৰা, কাৰণ কৈছিলোঁ। তো গাইজ, ইয়াত মানে 4 মাহৰ মই টাইম লৈছোঁ যিহেতু আপোনালোকৰ 22 নৱেম্বৰলৈকে। তো 4 মাহত গাইজ দিনে দিনে যিমান ছাবস্ক্ৰাইব বাঢ়িব মই মানে সিমান 5 টকাকৈ ইয়াত ভৰাম, লাগিলে এইখন ভৰ্তি হৈ যাব পাৰে 4 মাহত, একো কথা নাই গাইজ। যদি লোনো ল'ব লগা হয়, লোন লৈ লওঁ মেলি গাইজ সেইসকলক খুৱাই দিম, সেইখন দৰিদ্ৰসকলৰ মানুহক, দুখীয়াসকলৰ মানুহক, আপোনালোকৰ অলপ মৰমৰ কাৰণে। আৰু গাইজ, ভিডিঅ'খন যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰি থৈ দিব এইখন ভিডিঅ', যাক ভাল লাগিব সি ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ অলপ মৰমৰ কাৰণে গাইজ মই বহুত ডাঙৰ এদিন দুখীয়াসকলক এসাজ ভাত খুৱাব পাৰিম বুলি গাইজ মই আশা ৰাখিলোঁ আপোনালোকক। আপোনালোকৰ এতিয়া মৰ্জি, যিমান পাৰে শ্বেয়াৰ কৰিব গাইজ। তো এতিয়া পইচাটো ইয়াত মই সোমাই দিছোঁ, যিহেতু তো গাইজ ইয়াত মানে পইচা, যিহেতু এইখন মানে মোৰ পইচা যিহেতু 50,000মান হ'ব ইয়াত, চাই পাইছে আপোনালোকে,
50,000 तो मैंने गैस इत मानने এখন সব মোর মেহনতের পয়সা কমা হয় তো গাইছি এখন তো আছে আছেই বারো মানে এখন তো মানে দুঃখিয়ালোক দিমেই বারো দুঃখিয়াকিটা খুবই আর গাইছ যান যি করবাস করমি তো গাইছ এটা সময় দিছে ইয়াত 500 তো গাইছ 500 সময় গেল এত সময় গেল 1000 যেহেতু 21,500 হয়েছিল পনেরোশো 2000 25,000 তো গাইস যেহেতু 25,000 সোমাই দিল ইয়াত যেহেতু চারি ঘর কয়েকটা সাবস্ক্রাইবার কারণে 21,500 আসলে তো গাইস মানে সোমাই দিল ইয়াত 25,000 তো এটা আপনার টার্গেট আছে গাইস চারি মাহর ভিতর যান পার মোট চ্যানেল শেয়ার করব সাবস্ক্রাইব করা আপনার অল্প মরমর কারণে মানে কি ডর এখন সমাধান করব পারিম তো গাইস এখন যান পয়সা আছে মোট কষ্ট করা পয়সা এখন ইয়াত আছে মোটামুটি আপনার 50,000 মান তো গাইস এখন পয়সা মানে সবক এই সকল দুখিয়াগলক সবকে দিন মই এসাজ ভাত খুৱাম বুলি গাইছ কথা দিছোঁ আপোনালোক আৰু মই ভগৱানক বহুত বিশ্বাস কৰোঁ এখন ভগৱানো মোৰ কথা নিশ্চয় চাইছে তো গাইছ এতিয়া আপোনালোকক খালি কৰিব লাগিব ভিডিঅ'খন শ্বেয়াৰ তো গাইছ যিমান পাৰে এইখন ভিডিঅ' শ্বেয়াৰ কৰক আৰু মই নোট কৰি দিলোঁ ছবি ইয়াত তো গাইছ এতিয়া আপোনালোকৰ মৰ্জি যিমান পাৰে ভিডিঅ'খন শ্বেয়াৰ কৰক আৰু মোক অলপ মৰম কৰক তাৰ পাছত যিমান পাৰোঁ মই কৰি আছোঁ কাৰণ মোকো অলপ ষ্ট্ৰং হ'ব লাগিব না কিছুমানক সহায় কৰিবলৈ তো মই এইখন কথা চিন্তা কৰিছোঁ আৰু আপোনালোকে মই যিটো কথা আপোনালোকক ক'লোঁ এইখন কথা আপোনালোকে চিন্তা কৰক আৰু আৰু গাইজ লাষ্টত আৰু এটা কথা তো আপোনালোকে গাইজ মোক চাইছে ইউটিউবত যিহেতু মোৰ মানে লাগি থকা মানে 3-4 বছৰ মানেই হ'ল যেতিয়া আগত আছিলে মোৰ এটা কুৰ্মী ব্লগ কাৰণ এইখন ইমেলাইটো বহুত পুৰণা আছিলে কাৰণ তাত মানে ভিডিঅ' মনিটাইজ নহ'ব বুলি এখন মই ভাত দিলোঁ তাতো ভিডিঅ' বনালোঁ মোৰ মেহনত বেকাৰ হ'ল তাৰপাছত যিটো আপোনালোকে পাইছিলে কমেডি চেনেলখন দীপেন কুৰ্মী অফিচিয়েল সেইখনো চলালোঁ 4,500 লগভগ মোৰ ছাবস্ক্ৰাইব হৈ গৈছিলে তাতো সেইখন মানে চেনেলখন মোৰ বন্ধ হৈ থাকিলে নাজানো কিয় বা কোনোবা হেক কৰিলে নেকি তো এইখন মানে চেনেলখন মোৰ ঘূৰি নাহিলে বহুত মই হেৰি কৰিলোঁ ঘূৰি নাহিলে এলেন তাকো দেখালোঁ কিন্তু এইখন কৰিব নোৱাৰিলে এইখন বন্ধ কৰি দিলে বুলি ক'লে তো গাইছ এখন যিখন এইখন মোৰ আছে তিনিচুকীয়া ৰাইডাৰ্ছ তো গাইছ এইখন চেনেলটো আপোনালোকে মই কৈছোঁ নহয় আৰু আপোনালোকক ট্ৰফিকটো দি মেলি বুজালোঁৱেই কি কৰিব লাগে আপোনালোক খালি অলপ মৰম কৰক মোক আৰু যিমান পাৰে গাইছ শ্বেয়াৰ কৰক ভিডিঅ'টো ইমানেই বাঢ়িব ছাবস্ক্ৰাইব ইমানেই মই পইচা থ'ম ইয়াত আৰু আপোনালোকৰ 4 মাহত 22 নৱেম্বৰলৈকে যিমানো ছাবস্ক্ৰাইব বাঢ়ে চব মই কণ্টেক্ট কৰি মেলি যিমান পইচা চব সেইসকল দুখীয়ালোক এখন মই ভাত খুৱাম যিমান পইচা হওক গাইছ 2,00,000, 4,00,000, 5,00,000 কৈছোঁ আপোনালোকক কথা দিছোঁ আৰু কৰোঁ লাগ মোক বহুত ভালকৈ বেচাক লাগে আৰু সেইও মোক ভালকৈ বেচা কৰোঁ মই ইমানটো জানো কাৰণ মই ভগৱানক বহুত মানো তো গাইছ আজি এই কথাটো ইমানেই আজি ইমানতে গাইছ ভিডিঅ'টো অন্ত পেলাইছোঁ তো গাইছ এতিয়া আপোনালোকৰ খালি কাম আছে পূৰা ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক তো গাইছ আজিলৈ বাই বাই অন্যটো ভিডিঅ'লৈ আপোনালোকক লগ পাম বাই বাই তো গাইছ আপোনালোকে খালি শ্বেয়াৰ কৰক যিমান পাৰে এতিয়া আপোনালোকৰ ওপৰত কথা তো গাইছ বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম